হাই, আকৌ আহিলোঁ নতুন এটা ভিডিঅ'লৈ। খবৰ সকলোৱে? মোৰ পিছে ভাল দেই, ভাল বুলি কিনো ক'ম আৰু, সদায় ভালেই আৰু। কেতিয়াবা কেতিয়াবা মাজে মাজে বেয়া হৈ থাকে। আজি ঘৰতে আছোঁ, ক'তো ওলাই যোৱা নাই। মানে কাম কাম সদায় কাম, কিমাননো কাম কৰিবা আজি। সেইটো কাৰণে অলপমান ঘৰতে ৰেষ্ট লৈছোঁ। চুনু স্কুল আজি নাই, ফাৰ্ষ্ট ছেটাৰডে, আনকালে ছেকেণ্ড ছেটাৰডে স্কুল বন্ধ থাকে। আজি ফাৰ্ষ্ট ছেটাৰডে কাৰণে স্কুল বফ আছে। সিও সদায় কৈ থাকে, মা অলপ টাইম নিদিয়া, মোক টাইম নিদিয়া। সি যিহেতু 8টা বজাত যায়, 3টা বজাত আহি আধা ঘণ্টা মই ৰুমত থাকি আকৌ ক্লাছলৈ যায়গৈ। আৰু মোৰ কাম থাকে, মই সময় দিব নোৱাৰোঁ। মানুহজনেতো দিব নোৱাৰে তাক, তথাপি মইতো দিব লাগিব। মোক সদায় কৈ থাকে, মা তুমি মোক অলপো টাইম নিদিয়া, অলপো টাইম নিদিয়া মোৰ লগত খেলিবলৈ, মোৰ লগত কথা পাতিবলৈ। বহুত বিজি থাকা তুমি, তোমালোকে অকল পইচাহে চিনি পোৱা। আজিকালি সি ডাঙৰ হৈ আহিছে, বহুত কথা শিকিছে, বহুত কথা ক'ব পৰা হৈছে। সেইকাৰণে ভাবিছোঁ অলপমান তাক আজি টাইম দিম বুলি ভাবিছোঁ। আমি এতিয়া ভিডিঅ'টো আৰম্ভ কৰিছোঁ, 1টা বাজিলে। ৰাতিপুৱাৰপৰা তাৰ লগতে কথা পাতি আছোঁ, ইটি সিটি তাৰ লগতে ধেমালি কৰি আছোঁ। আজি দিনটো সম্পূৰ্ণ দিনটো তাক দিবলৈ চেষ্টা কৰিছোঁ। কি পাইছোঁ কি নাপাইছোঁ নাজানো আৰু। এতিয়া বোলে এটা ভিডিঅ' বনাই চাওঁচোন আমি দুটাই। এতিয়া আমি ভাত পানী খাই বৈ বা আজৰি হ'লোঁ। দাইয়ে বতক খুব সেইকেইদিন ৰ'দ দিছিলে, ইমান ৰ'দ দিছিলে কালি, আজি 4 দিনমানৰ আগতে দি থাকিলে। এতিয়া আকৌ বৰষুণ দিছে, কালিৰপৰা খুব বৰষুণ দিছে। মই বাহিৰতে বহি আছোঁ। মানে মণি প্লেন এজোপা লগাইছিলোঁ, সেইজোপা কিবা হৈ গৈছে। তাতে আৰু ফুল আছে বহুত, সেইখিনি চাফ চাফাই কৰিব লাগিব। এতিয়া বতৰটো খুব বেয়া কৰি আহিছে যে, সেইটো কাৰণে কি কৰোঁ চাই লওক। চুলিখিনি ইমান সৰিছে, চুলি সৰিলে কোনে কি লগায় ক'বচোন, কমেণ্ট কৰি জনাব দিছে। তালো ওলাই গৈছে কি, ইমানে চুলি সৰিছে। মানে মই যিটো তেল লগাই আছোঁ ইয়াত পটককৈ নাপায়, অৰ্ডাৰ দি থৈছোঁ, কিন্তু কাইলৈ আনিবলৈ যাব লাগিব তেলটো। কেনেকুৱা টপ্পা হৈ গৈছোঁ, কোনোবাই ধৰণে টাকলি হৈ যাম নেকি ঠিক নাই। চুলি সৰি সৰি অৱস্থা নাইকিয়া হৈ গৈছে। ইয়াৰ পানীখিনি বহুতেই বেয়া, নিমখীয়া পানী। এতিয়া যাওঁ কিবা কিবি অলপ বনাওঁগৈ, বনাওঁ মানে দুপৰীয়া চাহখিনি খাওঁ। সি কিবা খাই আছে, টিভিও চাই আছে, কিবা খাই আছে। বৰষুণ দিছে, ক'তো ওলাই যাব পৰা নাই সি। বৰষুণ দেখিছেনে, এতিয়া ৰাখি পিন্ধাই দিছে চুনুৱে। মই তাক পিন্ধাওঁ, সি মোক পিন্ধাই। মানে আমি তেনেকুৱা প্ৰত্যেক বছৰে মানে আমি দুটাই তেনেকৈ পিন্ধি থাকোঁ। এতিয়া মই বনাইছোঁ গাখীৰ চাহ। গাখীৰ চাহ খুব কম খোৱা হয়, যিহেতু চুনুৱে খাই ভাল পায় গাখীৰ চাহ। সি ইভাগে নাখায় গাখীৰ চাহ, খায় গাখীৰ আৰু হৰলিক্স দিলে মানে নাখায়, খুব কম খায়। তাৰ প্ৰটিনটো এদায় হ'ল, প্ৰটিনটো আনিবলৈ মই এইকেইদিন যাব পৰা নাই, কাৰণে কামৰ ইমানেই কাম ভিৰ আছে, বহুত কাম অৰ্ডাৰ আছিলে কাৰণে যাব পৰা নাছিলোঁ। কাইলৈ যাব লাগিব ছানডে যিহেতু। গাখীৰ চাহ আমি চাহখিনি খাই লওঁ, খাই মেলি লৈ ভাবিছোঁ মটৰ ঘুগুনি বনাম। মটৰ ঘুগুনি বনাবৰ কাৰণে লাগিব পিছে অমিতা থাকিলে ভাল থাকিলেহেঁতেন, কিন্তু অমিতা নাই। কি কওঁ জানো, তিয়ঁহ আছে, তিয়ঁহকে দি দিম আৰু। মোৰ পিছে ৰূপটো দেখি নাহাঁহিব, মই এনেকৈয়ে থাকোঁ, ঘৰত থাকিলে এনেকৈয়ে থাকোঁ। মই বৰকৈ ষ্টাইল কৰি নাথাকোঁ, ক'ৰবাত গ'লেহে ষ্টাইল কৰি যোৱা হয়। তেনেকৈনো কি কিনিব লগোৱা হয়, ইভাগে ঘৰত থাকিলে মই এনেকৈয়ে থাকোঁ, চিম্পুলকৈ থাকি মই ভাল পাওঁ, সদায় এনেকৈয়ে থাকোঁ। কিন্তু চকু যে বেমাৰ হৈছিলে, সেই বেমাৰটোৰ পৰা চকু পানী ওলাই নি টাইম ওলাই থাকে, ওলাই থাকিবলৈ ধৰিছে। কিনো হৈছে জানো, চাহখিনি পৰিব। এতিয়া চাহকাপ লৈ লৈছোঁ, চুনুৱে খাইছে সেইফালে, মই খাইছোঁ সেইফালে, ৰাস্তাৰ মানুহ চাহ চাহ খাই আছোঁ। মই মোক বহুতে বহুত কথা কৈ আছে, ভিডিঅ' বনোৱা কথা কিবা কৈ আছে, মই সেইবোৰ কথা গুৰুত্ব দিয়া নাই, একো দিয়া নাই। বহুতে নেগেটিভ কমেণ্টো আহি আছে, পজিটিভো আহি আছে, মই পিছে সেইবোৰ গুৰুত্ব দিয়া নাই, একো গুৰুত্ব দিয়া নাই। মই মোৰ কামবোৰ কৰি গৈছোঁ মই, আৰু কিছুমানৰ কথাই মোৰ একো প্ৰভাৱ পেলাব নোৱাৰে। মই আগৰ নিচিনা হৈ থকা নাই, মানে ইমানেই সলনি হৈ গৈছোঁ, হিলৰ নিচিনা হৈ গৈছোঁ, যাতে মোক কোনোবাই একদম টুকুৰিয়াই থাকিলেও মই পটককৈ ইমান ভাগি নপৰোঁ। বহুত ক'বলৈ দিয়া মানুহ আছে, যেতিয়া ক'বই শুনিবই লাগিব কথা। সেই ভাল বেয়া দুয়োটাৰ মাজতে চলি থাকিব লাগিব, জীৱনটো তেনেকুৱাই। যে সেইকাৰণে ভাবিছোঁ কাৰো কথাই মই একো এতিয়া প্ৰভাৱ পেলাব নোৱাৰে আৰু। মই নিজৰ কামবোৰ কৰি যাব লাগিব, মই আগুৱাই যাবই লাগিব, বেলেগৰ কথা শুনি থাকিলেতো মোৰ নহ'ব। মানে বহুতে বহুত প্ৰশ্ন কৰি আছে, কিয় ইমান কথা কৈ থাকে মই নাজানো। মইতো কাকো আজিলৈকে একো এটা কৈ পোৱা নাই আৰু, মই নকওঁ কি কৰিলোঁ নাজানো। মই আনৰ ক্ষতি, মই আনৰ বেয়া হোৱাটো কেতিয়াও নিবিচাৰোঁ আৰু।
বেলেগে বেয়া হোৱাটো মই নিবিচাৰোঁ, কাৰণ মই যি কৈছোঁ মই নিজে কৰিছোঁ, আৰু আজি মই যিখিনি পাইছোঁ সেইখিনি চব নিজৰ কাৰণে পাইছোঁ, সি চব নিজে কৰিছোঁ, মোক কোনো হেল্প কৰা নাই আৰু কোনো মোক আজিলৈকে ছাপোৰ্ট কৰি পোৱা নাই, তই এইটো কাম কৰ আমি আছোঁ তোৰ লগত, তেনেকুৱা মানুহ কোৱা মানুহ আছে, নকৰা নহয়, মোক কয় আমি আছোঁ তোৰ লগত তই চিন্তা নকৰিবি, কিন্তু সেই কথাষাৰ মানুহজনী দেখিলেহে কয়, কিন্তু পাছ যেতিয়া মানুহজনীয়ে পিছ পৰি পিঠিটো দিওঁ নহয় তেতিয়া সেই কথাবোৰ লুকাই যায়, আৰু যিখিনি মানুহে মোৰ মিঠা মিঠা কথা কয় সেইখিনি মানুহে আকৌ মোৰ বদনাম গায়, সেইকাৰণে কৈছোঁ মানুহৰ বদনাম গাবলৈ এৰি দিয়ক, নিজৰ কথা নিজে চিন্তা কৰিব লাগিব, নিজৰ কথা নিজে চিন্তা কৰক, নিজৰ সংসাৰখনৰ কথা ভাবক, বেলেগৰ কথা ভাবি কিলা, মইতোটো বেলেগৰ কথাক লৈ মই ৰখি যোৱা নাই নহয়, মই কৰিয়ে আছোঁ মোৰ কামবোৰ, কি ক'ম, কেতিয়াবা ভাগৰ লাগে, বহুত ভাগৰ লাগে, কষ্টও হয়, সাংঘাতিক কষ্ট হয় কিছুমান কথা কমেণ্ট পঢ়িলে, বহুতে ভিডিঅ' বনাবলৈ মন নাযায়, আকৌ পিছ মুহূৰ্ততে ভাবোঁ কিয় নবনাম, মই লোকৰ কথা শুনি কিয় মই পিছ পৰি দিওঁ, মোৰ ভাল লগা কামবোৰ মই কিয় নকৰিম, কৰিবই লাগিব, মই জীয়াই থাকিবই লাগিব, মই যদি হতাশাত ভুগোঁ বা মই কান্দি থাকোঁ দিনে ৰাতিয়ে সিহঁতি চল পাব, সেইকাৰণে মই নিজৰ কামবোৰ নিজে সদায় কৰি যাবলৈ চেষ্টা কৰি আছোঁ, আৰু কাৰো কথাই মই কোনো একো প্ৰভাৱ নেপেলায়। এইখিনি মই পাতি দিলোঁ মটৰ ঘুগুনি, পিছে অমিতা নাপালোঁ দেই, অমিতাৰ লগত খাবলৈহে ভাল মটৰ ঘুগুনি, তেওঁ এটা আছিলে তেওঁটো দি দিছোঁ, আলু দুটা দি দিছোঁ, তাৰপৰা লগত বিলাহী এটা দি দিছোঁ, যিহেতু বিলাহীটো গলিলে অকণমান ভাল হ'ব খাবলৈ, এনেকৈ দি দিছোঁ, এতিয়া ৰুটি নবনাওঁ আজি ভাগে, এনেই খাই দিম চুনুৱে, মই ৰুটি বনাবলৈ মন যোৱা নাই, আৰু মই ৰুটি বনাই বিৰাট বেয়া পাওঁ, বেয়া পোৱা কামটো ৰুটি খায়ো বেয়া পাওঁ বনায়ো বেয়া পাওঁ, এতিয়া এইখিনি বনাওঁ, দিনটো এনেকৈ পাৰ কৰিছোঁ আজি দিনটো, কাম বন নাথাকিলে সঁচাকৈ দিনটো কিবা নাজায় নোপোৱা নিচিনা লাগে, আজি সময়বোৰ একদম নাজায় নোপোৱা নিচিনা লাগিছে, খাইছোঁ শুইছোঁ চুনুৰ লগত অকল ধেমালি কৰি আছোঁ, তাৰ বিহে একো নাই, দিনটো তাৰ লগতে, এতিয়া এইখিনি বনাই মেলি লওঁ, লৈ তাক খুৱাই মেলি ক্লাছ আছে ক্লাছত থৈ আহিমগৈ। কেৰাহীখন পাতি লৈছোঁ, ইয়াতে দি দিছোঁ অলপমান তেল, কিন্তু বিলাহীখিনি বিলাহীটো দি দিছিলোঁ ইয়াতে, এনেকৈ কৰি মই হেৰি কৰি লৈছোঁ, এইখিনি মটৰখিনি ইয়াতে দি লৈছোঁ, হাই ইয়াতে ফেটিয়াতে লৈছোঁ আদা ৰচুনখিনি, এইয়া মোৰ ঘুগুনি হৈছেগৈ, লাহে লাহে উতল এটা আহিবলৈ দিছোঁ, উতলিব, ইয়াতে ৰেড চিলি দি দিছোঁ অলপমান, একো মছলা দিয়া নাই মানে, ৰেডি হৈ গ'ল মটৰ ঘুগুনি, আজি এয়া চুনুক দিওঁগৈ খাবলৈ, গৰমে গৰমে ভাল লাগে খাই, ৰুটি খোৱালে ভাল লাগিলে কিন্তু যে মোৰ এলেই হোৱা ৰুটি বনাবলৈ মন নাযায়, কিবা ৰুটি খালে গোন্ধ পালে কিবা আপোক আপোক লাগি থাকে এতিয়া, সেইকাৰণে ৰুটি বনাব নোৱাৰিলোঁ, তেতাক দি লওঁগৈ খাবলৈ কেনেকুৱা, তাতে ডাৱৰীয়া বতৰ আজি খাই ভালেই লাগিব, ভিডিঅ'টো চাই কেনেকুৱা পালে ক'ব, লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, এনেই আজি দিনটো মই কি কৰিলোঁ কি নাই কৰা দেখালোঁ, তাকে চুনুক দেখাবলৈ নহ'ল, চুনুৱে ভিডিঅ' বনাবলৈ অকণমান টান পোৱা হ'ল, আজিকালি কিছুমান কথা আহি পৰে সেইটো কাৰণে তাক ভিডিঅ'ত উলিওৱা নহয়েই, দিনটো এনেই থকা হ'ল, আজি সময়খিনি ল'ৰাৰ লগতে পাৰ কৰিলোঁ, ঠিক আছে আজিলৈ আহোঁ, আকৌ এটা নতুন ভিডিঅ' লৈ লগ পাই আছোঁ।